যোৰহাটত অবাঞ্চিত ঘটনা অসুস্থ কিশোৰীক কঢ়িয়াই ৱাকিং জোনেৰে আগবঢ়া এম্বুলেঞ্চ ৰখাই কৰ্মচাৰীক চুৰিৰে আক্ৰমণ চিকিৎসক ডাক্তৰ নাৰায়ণ বৰদলৈৰ ৱাকিং জোনেৰে এম্বুলেঞ্চ কিয় যাব বুলি প্ৰশ্ন তুলি প্ৰথমে এম্বুলেঞ্চৰ কৰ্মচাৰীৰ লগত তৰ্ক বিতৰ্ক আৰু পিছত চূড়ান্ত উত্তেজিত হৈ যোৰহাট চন্দ্ৰপ্ৰভা চিকিৎসালয়ৰ স্বত্বাধিকাৰ ডাক্টৰ নাৰায়ণ বৰদলৈ চুৰিৰে আক্ৰমণ কৰে এম্বুলেঞ্চখনৰ কৰ্মচাৰীক কি মানসিক পৰিস্থিতিত এজন প্ৰসিদ্ধ চিকিৎসকে এনে আচৰণ প্ৰদৰ্শন কৰিলে তাক লৈ প্ৰশ্নৰ অৱতাৰণা হৈছে জানিব পৰা মতে প্ৰসিদ্ধ চিকিৎসকজন কিছুদিন ধৰি অসুস্থ হৈ আছে আৰু ইতিমধ্যে তেখেতক চিকিৎসাৰ বাবে চিকিৎসকৰ কাষলৈ লৈ যোৱা হৈছে বাচ্ছাটো ইয়াত কান্দি আছে বাচাটো ইয়াত কান্দি আছে চাওক এম্বুলেঞ্চখন ৰখাই দিছে ইয়াত চাওক ৰখাই দিছে গাড়ীখন যাবই নিদিয় লগত চুৰি লৈছে এইটো লওক এইটো লওক চুৰি ইমান ইমানেই হেল্থাছ চুৰি ওলালে তেওঁ মানুহক মাৰিবলৈ কাটিবলৈ আজি মাৰাথান দৌৰ এটা আছিলে যোৰহাট হেৰিৰ পৰা এই ষ্টেডিয়ামৰ পৰা আমি ষ্টেডিয়ামৰ পৰা এইপিনে গৈ পেলাই আপোনাৰ কে বি ৰ'দ হৈ গঁৰালি হৈ বৰুৱা চাৰিআলি হৈ সোমাই আহিছোঁ অহাৰ পিছত তেওঁ গাড়ীখন ৰখাই দিলে বোলে এইটো ৱাকিং জোন গাড়ীখন চলাব ন বোলো আমি মাৰাথান দৌৰত ডিউটি কৰি আছোঁ গভৰ্ণমেণ্ট ডিউটি এটা ফল' কৰি আছোঁ তাৰপিছত বোলে নোৱাৰিবা নোৱাৰিবা ছাৰেও ক'লে বোলে আমি এনেকৈ ডিউটি কৰি আছোঁ আমাৰ গাড়ীখনৰ ভিতৰত দুজন হেৰি পেচেণ্ট আছিলে সি শিশু দুজন ছাৰেও বহুত তেওঁক ক'লে বোলে নহয় এইটো যাব লাগিব এম্বুলেঞ্চটো ৱাকিং জোনত চলিব পাৰে তাৰ যেন তাই তেওঁ কোনো অধ্যয় নিদিয়েই মানে তাৰপৰা হেৰি কৰিলে তাৰপৰা কোনোবা আহিলে আহি পেলাই ক'লে বোলে এখেতে ইয়াত এনেকুৱা বহুত গণ্ডগোল কৰে গণ্ডগোল কৰাৰ কাৰণে মানে তেওঁক ঠেলা শিকাৰি কৰিলে তেওঁ তাৰপিছত চুৰি এখন উলিয়াইছে মানে মাৰিবৰ কাৰণে তেনেকুৱা এজন চিকিৎসকে হস্পিতেল চলাই থাকিলে ধৰক কেতিয়াবা ৰোগীৰ লগতো কিবা খেলি মেলি হ'বও পাৰে তেওঁ ৰাখিলে ৰখাৰ পিছত তেওঁ মানে আমাক বিভিন্ন ধৰণৰ ভাবুকি প্ৰদান কৰিলে এই ৰাস্তাটো হেৰি হয় মই কাকো চিনি নাপাওঁ মই তোমালোকক যাব নিদিওঁ এই ৰাস্তাটোৰে যাব নিদিওঁ আগৰ আয়ুক্তগৰাকীয়ে মানে এইটো ৱাকিং জোন কৰিলে যথেষ্ট ব্যস্তপথ আমি এটা অনুৰোধ জনাম আপোনালোকৰ চেনেলৰ জৰিয়তে আমাক আহ্বান জনাম যে সেই ৱাকিং জোনটো এতিয়া বেলেগ এটা ৰাস্তালৈ মানে আকৌ হেৰি কৰক আৰু এই যিজন ডক্টৰ যিজন আমি চিকিৎসকক আমি ভগৱান বুলি কওঁ আজি যিটো ঘটনা আমি সংঘটিত কৰিলে সঁচাকৈ লজ্জাজনক আৰু উচিত দুখীয়ে উচিত শাস্তি পাওক এইটো কামনা কৰোঁ তেওঁ মানসিকভাৱে তেওঁ সুস্থ নহয় চাগে মই য'ত সম্ভৱ ভাবিছো তেওঁ আছে চিকিৎসা কৰি আছে শেষতকে আইনী ব্যৱস্থা লওক তেওঁ চাকৰি কৰ্তন কৰক চাকৰি তেওঁ সেইটো কথা তেওঁৰ প্ৰতি